Hi friends, welcome to my YouTube channel. Aji ami ahisu Nisangram loi logot ase amar ia Gautam da. Aru ami aji Nisangram namor thaikon sablo ahisu apnalokok dekhuai asu. Khub bhal lagibo video to sai. Olop pisot goi pam ami ekdom gontoipor stholi tate apnalokok bhal koi dekhuai asu. Ei iate likhai ase welcome to Nisangram aru ei rastare ami goi asu duyojone. ঠিক আছে বন্ধুসকল আপোনালোকে চাই থাকক আমি আপোনালোকক নিসানগ্রামৰ পৰিবেশ দেখুৱাবলৈ চেষ্টা কৰিছো লগত আহিছে কেনেকুৱা লাগিছে গৌতম দা বহিয়া বহিয়া থাই নিসানগ্রাম হসাগিয়ে সুন্দর পরিবেশ সাফ চিকুন আর নিজম থাই মই নীরবে কতাই ভাল লাগিব ভাল লাগিব আহকসন হলে উপরৰ ফালে যাও নিশ্চয় আজি এপাক মারিলে না আগলে গলক সঁচাকৈ বহুত ভাল লাগে বহুত ভাল লাগে এইফালে ইমান দ ঠাই চাওক কিমান দ চাওক কিমান দ মানে কি কম আর বুঝাব নোৱাৰো দেই বহি লৈছো অলপমান ভাগৰ লাগিছে যদিও বা গাড়ীত আহিছো বহুতেই ধুনীয়া আপোনালোকক দেখুৱাই আছো চাওক কিমান সজাই থৈ দিছে নববর্ষর শুভেচ্ছা জানাইছিলে সব হ্যাপি নিউ ইয়ার বলে ইমান ধুনিয়া করে সজাই রাখিছে দেখাতেই গৌতম দা ভাল লাগিছে না ধুনিয়া এইখনে মোৰ বাইকখন দেখুৱা নাছিলোঁ আজি দেখুৱাই দিলোঁ আৰু এই মানে নিসানগ্রামতে ন গৌতম দা চাওক এইবিলাক কাঠৰে কিমান ধুনীয়াকৈ সজাই পৰাই ৰং দি কৰি ৰাখিছে না আৰু এইবিলাকত বাল্ব ফিট কৰা আছে দেখিছে সজাব জানিলে ন মানে ওচৰতে পোৱা সামগ্ৰীবিলাকৰে কৰিব পাৰি আৰু চাওক এইটো বাঁহৰ ইয়াতে ডিজাইন কৰি ফেলে বাল্ব ফিট কৰি দিছে ৰাতি কিমান ধুনীয়া লাগিব এইবিলাকেই মানে মানুহৰ ক্ৰিয়েটিভিটি ভাল লাগিছে এইফালেও আছে বাল্ব ফিট কৰাই ইয়া চাওক কিমান ধুনীয়া কৰি সজাই ৰাখিছে
ডাস্টবিন আছে বা বহা ঠাই আছে, ভালেই লাগিছে। এইফালে এটা ঢাপ কাটি ৰাখিছে সুবিধাৰ কাৰণে ন, নতুন ব্যৱস্থাও আছে, নতুন কিবা হ'ব, কিবা ৰুব চাগে। বহু ঠাইৰ পৰা আহে কিন্তু ইয়াতে ফুৰিবলৈ, ঠাই চাবলৈ। ঠিক তেনেদৰে আমিও আজি আহিলোঁ, গোৱালপাৰা আহিছিলোঁ। গোৱালপাৰা আহোঁতে এপাক নিচানগ্ৰামত মানে আহি দিলোঁ। ইফালে দুধনৈ যিটো ডামৰা ৰোড, এই দুধনৈ ডামৰা ৰোডেৰে আহিলে পাই যাব। তাৰপৰা ৰাইট ছাইড আহি আকৌ অকণমান লেফ্ট ছাইডে পাহাৰৰ ওপৰৰ ফালে আহিলে এই ঠাইডোখৰ পাই যাব। মজা প্লেনৰ দৰে না, মানি প্লেনে, মানি প্লেন নহয়, পাহৰুৱা গছ, কিবা পাহৰুৱা গছ হ'লেও বঢ়িয়াকৈ। আমাৰ যিখিনি খ্ৰীষ্টান ধৰ্মাৱলম্বী লোক, তেওঁলোকে নিজৰ ঘৰখন কেনেকৈ সজাই পৰাই ৰাখিব লাগে, নিজৰ কাম বনৰ বাহিৰেও এইবিলাক কৰি থাকে না, ভাল লাগিছে। বঢ়িয়া, গৌতম দা স্পেচিয়েলি নিচানগ্ৰামত আহিম বুলিয়ে আজি একদম নতুন জোতা, ভাল লাগিছে নাই জোতাযোৰ? ভাল লাগিছে, ভাল লাগিছে, একদম নতুন নতুন জোতা পিন্ধি আহিছোঁ দেই নিচানগ্ৰামত আহিম বুলিয়ে। চাওক পাহাৰৰ কাষে কাষে কেনেকৈ একা বেকা ৰাস্তা, এইখানে নিচানগ্ৰাম সুন্দৰকৈ বনাই থৈ দিছে।